Hello everyone. আমি ডিসকাস কৰিছিলো মহাজনপদৰ কথা। মহাজনপদত কি আছিলে 16 মহাজনপদ আছিলে। তাৰ পিছত কি হ'ল তেওঁলোকৰ মাজত যুদ্ধ বিগ্ৰহ হৈ পেলাই 4টা বাকি আছিলে আৰু তাৰ ভিতৰত আমি এতিয়া মৌৰ্যন এম্পায়াৰ বিষয়ে পঢ়িম যে কেনেকৈ মৌৰ্যন এম্পায়াৰ আহিলে মৌৰ্যন এম্পায়াৰ কেনেকৈ হ'ল তাৰ বিষয়ে আমি পঢ়িম। এই ক্লাছৰ পৰা আমি কি গম পাম যে মৌৰ্যন এম্পায়াৰ কেনেকৈ হ'ল আৰু তাৰ হিষ্টৰিকেল সোৰ্সেছ কি আছে যে আমি ক'ৰ পৰা আমি মৌৰ্যন এম্পায়াৰ কথা আমি গম পাওঁ যেটো মৌৰ্য সাম্ৰাজ্য বুলি কোৱা হয়। তাৰপিছত আমি গম পাম যে মৌৰ্যন এম্পায়াৰ আৰু তাৰ যি চন্দ্ৰগুপ্ত মৌৰ্য আছিলে তাৰ যি হিষ্টৰিকেল যি ছিগনিফিকেন্স আমি তেওঁলোকৰ কথা গম পাম। বেচিক্যালি আমি হিষ্ট্ৰীৰ কথা গম পাম। তাৰপিছত যিজন চন্দ্ৰগুপ্ত মৌৰ্যই কি কৰিছিলে আমাৰ মৌৰ্যন এম্পায়াৰ স্থাপন কৰিছিলে। তাৰপিছত আমি কৌটিল্য আৰু তেখেতৰ অৰ্থশাস্ত্ৰৰ কথা আমি গম পাম। তাৰপিছত আমি গম পাম যে মৌৰ্যনসকলে কি কণ্ট্ৰিবিউট কৰিলে হিষ্ট্ৰীত। তাৰপিছত আমি গম পাম যে অশোকা আৰু তেওঁৰ যি প্ৰিন্সিপল আছিলে আমি তেওঁৰ কথা গম পাম। আপোনালোকে হয়তো সকলোৱে অশোকাৰ নামটো শুনিছে। ইয়াত কৈছে আফটাৰ দ্য ডিক্লাইন অফ দ্য মহাজনপদাছ মই ক'লোঁ যে কেনেকৈ মহাজনপদাৰ ডিক্লাইন হৈছিলে আমি আগতে পাইছিলোঁ। তাৰপিছত এ পলিটিকেল আনচাৰ্নিটি প্ৰিভেইলড ইন নৰ্থ ইণ্ডিয়া। ক'ত হৈছিলে মহাজনপদ ক'ত আছিলে আমি তাৰ মেপৰ সৈতে আমি ডিছকাছ কৰিছিলোঁ লাষ্ট ভিডিঅ'ত। দেয়াৰ ৱাজ ন' ডাইনেষ্টি টু কণ্ট্ৰল ছাচ আনচাৰ্টেনিটি বাট ইন এবাউট 324 কি হৈ গ'ল মৌৰ্য সাম্ৰাজ্য আহিব এতিয়া। এ কিং নেম চন্দ্ৰগুপ্ত মৌৰ্য আছিলে কি কৰিলে তেওঁ মগধাত এম্পায়াৰ স্থাপন কৰিলে সেয়াই হৈছে আমাৰ মৌৰ্য ডাইনেষ্টি। ডিউৰিং দ্য ৰেইন অফ দ্য মৌৰ্যন ডাইনেষ্টি এ ভাষ্ট এম্পায়াৰ ৱাজ বিল্ট ইন Magadha. There is a great historical significance of the rise of Magadha Empire because the Mauryan Empire was the first historical empire of Chandragupta Maurya. So Chandragupta Maurya কি কৰিলে Magadha Empire মানে কি Maurya Empire কি কৰিলে স্থাপন কৰিলে আৰু সেইটোৱে হৈছে historically আমি first historic empire. Maurya Empire was the first historic empire of this dynasty. We know about the causes of the rise of this dynasty from various sources. এতিয়া আমি সেইবিলাক আমি গম পাবলৈ আমাক যেহেতু হিষ্ট্ৰীৰ কথা হয় আমাক কিছুমান সোৰ্সেছ লাগিব। আমি কিহৰ পৰা গম পাওঁ অৰ্থশাস্ত্ৰৰ পৰা গম পাওঁ। অৰ্থশাস্ত্ৰ কোনে লিখিছিলে কৌটিল্যই লিখিছিলে। এতিয়া কৌটিল্য কোন হয় আমি আগলৈ গম পাম। তাৰপিছত ইণ্ডিকা এই ইণ্ডিকাৰ যিটো স্পেলিং সেইটো INDICA বুলিও কিছুমানত পাব। এইটো ইণ্ডিকাখন কাৰ হয় মেগাস্থিনিছৰ হয় আমি তাৰ পৰা গম পাওঁ। বুদ্ধিষ্ট এণ্ড জৈন লিটাৰেচাৰ্ছ আছে তাৰপিছত কইনছৰ পৰা আমি গম পাওঁ। Besides, we also come to know about the Mauryan dynasty in detail from the stone. যিবিলাক stone inscription আছে মানে শিলত আগতে কি কৰা হৈছিলে কিছুমান এনেকৈ লিখা হৈছিলে সেইবিলাকৰ পৰা আমি গম পাওঁ। আৰু সেইবিলাক কোনে লিখিছিলে এম্পায়াৰ অশোকাই। আমি অশোকাৰ কথা গম পাম। ইনস্ক্ৰিপশ্যন এট দ্য ৰিমেইনছ অফ বিল্ডিং অফ দ্য মৌৰ্যন এজ এটচেট্ৰা। These ancient sources can be divided into two categories. আৰু এইবিলাক যিবিলাক sources আছে যিবিলাকৰ পৰা আমি গম পাওঁ মৌৰ্য ডাইনেষ্টিৰ বিষয়ে সেইবিলাক আমি দুটা ভাগত ভগাব পাৰোঁ। এটা হৈছে ৰিটেন sources লিখিত আৰু এটা হৈছে archaeological sources. It is of great importance to know about who are the Mauryas and who were their most successful kings. So আমি মৌৰ্য ডাইনেষ্টিৰ কথা গম পাম আৰু তাৰ যিবিলাক ছাকচেছফুল কিংছ আছিলে ৰজা ইম্পৰ্টেণ্ট ৰজাৰ কথা আমি গম পাম। এতিয়া আহিলে চন্দ্ৰগুপ্ত মৌৰ্য যোনে মৌৰ্য ডাইনেষ্টি স্থাপন কৰিছিলে 324 পৰা 300 BC লৈকে তেওঁ কি কৰিলে ৰাজত্ব কৰিলে। আমি জানো যিটো BC হয় সেইটো কি হয় এইটো এফালে গৈ থাকে আমি মানে এইটো তললে ডিক্লাইন হয় সেইকাৰণে এইটো 324 পৰা 300 হৈছে সেইটো আপোনালোকে গম পাই চাগে। There are several opinions among the historians regarding the identity of the Mauryans. হয়নে? It is believed that the name of Chandragupta mother কি আছিলে চন্দ্ৰগুপ্তৰ মাকৰ নাম আছিলে মুৰা আছিলে যাৰ ফলত কি হৈ গ'ল তেওঁৰ মাকৰ নামৰ পৰাই মৌৰ্য ডাইনেষ্টি হোৱা বুলি কোৱা হয়। The name of the royal dynasty founded by Chandragupta was named after his mother. মাকৰ নামৰ পৰা মৌৰ্য ডাইনেষ্টি হৈছে বুলি কৈছে। One Brahmin scholar named চাণক্য আৰু সেই চাণক্যজনে হৈছে আমি তাৰ পৰা আমি গম পাম এতিয়া চাণক্যই হেল্প কৰিছিলে চন্দ্ৰগুপ্ত মৌৰ্যক কি কৰিছিলে এই যি মৌৰ্য ডাইনেষ্টি তেওঁ স্থাপন কৰিলে চাণক্যই হেল্প কৰিছিলে। আৰু এই চাণক্যকে আমি কি বুলি জানো কৌটিল্য বুলি জানো বা বিষ্ণুগুপ্ত বুলি জানো। Nothing can be known in detail about the early period of Chandragupta, but all are of the opinion that Chandragupta did not belong to any noble family. তো তেওঁ কোনো ৰজাঘৰীয়া নাছিলে। So to establish himself তো সেই যিখন মৌৰ্য ডাইনেষ্টি তেওঁ বনালে সেইটো বনাবলৈ তেখেতৰ বহুত কষ্ট কৰিবলগীয়া হৈছিলে। এতিয়া এইখন হৈছে মেপখন যি মৌৰ্য ডাইনেষ্টি যিখন চন্দ্ৰগুপ্ত মৌৰ্য বনাইছিলে দেখিছেনে এক্সপানশ্যন অফ চন্দ্ৰগুপ্তৰ এইখন হৈছে এম্পায়াৰ অফ চন্দ্ৰগুপ্ত। ইয়াৰ পৰা যিমানবোৰ এনেকৈ ড্ৰ কৰি থোৱা আছে শ্বেড কৰি এইবিলাক গোটেইবিলাক কি হৈছে যে এম্পায়াৰ মানে সেই ৰাজ্যখনৰ কথা কোৱা হৈছে। লুক এট দ্য মেপ চন্দ্ৰগুপ্ত মৌৰ্য ৱাজ দ্য অ'নাৰ অফ দিছ গ্ৰেট এম্পায়াৰ। এইটো কিমান ডাঙৰ গোটেই ভাৰতবৰ্ষ জুৰি আমি যদি বৰ্তমান মেপৰ লগত চাওঁ চ' এই গোটেইখিনি কাৰ আছিলে চন্দ্ৰগুপ্ত মৌৰ্যৰ আছিলে। The owner of the great empire places seen in the map for example Kabul আছে কান্দাহাৰ আছে হেৰত আছে তাৰপিছত বেলুচিস্তান আছে এটচেট্ৰা were conquered by Chandragupta. So এইবিলাক যিবিলাক জেগা আছিলে সেইবিলাক কি কৰিছিলে চন্দ্ৰগুপ্তই জিকিছিলে। তাৰপিছত আহিলে মৌৰ্য ফ্ৰম গ্ৰীক গ্ৰেট কিং চেলুকাছ। এতিয়া চেলুকাছ নিকেটৰ বুলি এজন আছিলে যিজনে মেগাস্থিনিছক পঠাইছিলে সেইবোৰ আমি আগলৈ পাম আৰু সেই মেগাস্থিনিছৰ যিখন কিতাপ সেইখনেই হৈছে ইণ্ডিকা। The places seen on the map were very rich. Another reason of conquering these places was to make his empire economically stable. So তেওঁ বেলেগ এইবিলাক যিবিলাক জেগাৰ আমাক এক্সাম্পল দিছে এই জেগাবিলাক চন্দ্ৰগুপ্ত মৌৰ্য কিয় আক্ৰমণ কৰি নিজৰ তললৈ আনিছিলে যাতে তাৰ যিবিলাক ধন সম্পত্তি তেওঁ নিজৰ ওচৰলৈ আনিব পাৰে আৰু যাতে তেওঁৰ যিখন ৰাজ্য যিখন সাম্ৰাজ্য
তাৰ মানে ইকনমিকেলি তেওঁলোক ষ্টেবল হওক চন্দ্ৰগুপ্ত থট ডিপলি হাউ দিছ ভাষ্ট এম্পায়াৰ উড বি মেনেজ বাই হিম আৰু যিহেতু এখন বহুত ডাঙৰ এখন এম্পায়াৰ আছিলে এইখন মেনেজ কৰিবলৈ তেওঁ সেইকাৰণে কি কৰিলে যাতে সুকলমে তেওঁ শাসন কৰিব পাৰে সেইকাৰণে 4টা ভাগত তেওঁ ভগাই দিছিলে আৰু এই প্ৰত্যেকটো ভাগৰ কাৰণে ৰয়েল ৰিপ্ৰেজেণ্টেটিভ তেওঁ ৰাখিছিলে যেনেকৈ আগতে আমাৰ যি আহোমৰ ব্যৱস্থা আছিলে দ্য প্ৰভিন্সেছ ৱেৰ ফাৰ্ডাৰ ডিভাইডেড ইনটু ছেভাৰেল ডিষ্ট্ৰিক্টছ চ' যিবিলাক প্ৰভিন্সেছ 4টা ভাগ কৰিলে এই 4টা ভাগক আকৌ এটা ভাগক মানে কি কৰিছিলে ডিষ্ট্ৰিক্ট কৰি দিয়া হৈছিলে ভাগে ভাগে ডিষ্ট্ৰিক্ট কৰি দিয়া হৈছিলে কেপিটেল চিটি পাটলিপুত্ৰ হৈছে বৰ্তমান বিহাৰ ৱাজ মেনেজড বাই 30 মেম্বাৰ্ছ অফ এ মিউনিচিপাল কমিটি চ' মিউনিচিপাল কমিটি তেওঁ কি কৰিছিলে উলিয়াইছিলে কোনে চন্দ্ৰগুপ্ত মৌৰ্যই আমি ইয়াত দেখিছোঁ যে চন্দ্ৰগুপ্ত মৌৰ্য ৱাজ দ্য ফাৰ্ষ্ট ৰুলাৰ অফ ইণ্ডিয়ান হিষ্ট্ৰী টু ফৰ্ম এ মিউনিচিপাল কমিটি তেওঁৱে ফাৰ্ষ্ট ৰুলাৰ আছিলে In this municipal committee, there were 6 subcommittees asile. They looked after the records of birth and deaths, janma mrityu hisab rakhisile temloke, determined the price value of the commodities, regulated the weight of and measures. Tar mane kinba bostur dam bahile ba dam komile ba tax kiman impose koribo. Tar pisot buying and selling kept records of visitors and supervised labor and craftsmanship etc. So konobai jiman manuhe visit korise hebilak sob hisab nikas temloke rakhisile. Jibilak subcommittee asile. During Chandragupta's reign, A long road was constructed. বহুত দীঘল ৰাস্তা এটা বনোৱা হৈছিলে সেইটো হৈছে ক'ৰ পৰা ক'লে তক্সিলাৰ পৰা পাটলিপুত্ৰলৈ দিছ ৰোড প্লেড এ ভেৰি ছিগনিফিকেণ্ট ৰোল ইন মেইনটেইনিং ডিফেন্স এণ্ড কমিউনিকেশ্যন ছিষ্টেম অফ দ্য এম্পায়াৰ আৰু এই যিটো ৰাস্তাটো যিটো বনাইছিলে এইটো বহুত হেল্প কৰিছিলে যাতে মানে সুকলমে শাসন কৰিবলৈ বহুত হেল্প কৰিছিলে ট্ৰেন্সপৰ্টেশ্যনত হেল্প কৰিছিলে দ্য গভৰ্ণমেণ্ট প্ৰভাইডেড ample irrigation facilities to the farmers. The Sudarshan Lake of present state Gujarat, বৰ্তমানৰ ক'ত আছে সুদৰ্শন লেকটো ক'ত আছে গুজৰাটত আছে is the best example of organized government. So আমি হেতু এটা বেস্ট এক্সাম্পল হিচাপে আমি ল'ব পাৰোঁ এইটো আছে এক্টিভিটি তাৰপিছত ইয়াত কি কৈছে যে অশোকা দ্য গ্ৰেট তাৰপিছত আহিলে কোন অশোকা আহিলে 273 পৰা তেওঁ কিমানলৈকে আছিলে 232 লৈকে ডিয়াৰ ষ্টুডেণ্টছ অন দ্য কইনছ আমি কইনত দেখিছোঁ যে 4টা লায়ন থাকে আমি আপোনালোকে যদি কোনোবা খুচুৰা পইচা এটা চাই কইন এটা তাত আপোনালোকে 4টা লায়ন দেখিব এনেকুৱা ধৰণৰ ইয়াত যিটো আছে আৰু ইয়াৰ তলত এটা চক্ৰ আছে এই চক্ৰটো ক'ৰ পৰা আহিলে আমি এতিয়া গম পাম দি চিম্বল ইজ এই যিটো চিম্বল 4টা লায়ন আছে আমি ক'ৰ পৰা লৈছোঁ অশোকাছ পিলাৰ মানে হাৰনাথৰ অৰ্থাৎ সাৰনাথৰ যিটো পিলাৰ আছে আমি অশোকাৰ তাৰ পৰা লৈছোঁ হেভ ইউ চিন এ চক্ৰ বিল' দ্য চিম্বল যিটো চক্ৰ আছে তলত সেইটো কি হৈছে অশোক চক্ৰ বুলি কোৱা হয় বা ধৰ্মা চক্ৰ বুলি কোৱা হয় দ্য চক্ৰ ইজ দ্য মিডল অফ আৱাৰ নেশ্যনেল ফ্লেগ আমাৰ যিখন নেশ্যনেল ফ্লেগ আছে তাৰ নেশ্যনেল ফ্লেগৰ মাজত কি থাকে চক্ৰখন থাকে য'ত 24ডাল দণ্ডি থাকে আপোনালোকে চেক কৰিব তাৰপিছত দ্য চক্ৰ ইজ ইন দ্য মিডল অফ আৱাৰ নেশ্যনেল ফ্লেগ দ্য অশোকাছ পিলাৰ অফ সাৰনাথ ৱাজ বিল্ড বাই মৌৰ্যন এম্পায়াৰ অশোকা এই যি অশোকাৰ পিলাৰ যিটো আছে য'ৰ পৰা আমি এইবিলাক লৈছোঁ সেইটো কোনে বিল্ড কৰিছিলে যিহেতু তাৰ নামটো আছে উল্লেখ সেইটো কৰিছিলে অশোকাই Ashoka was a famous king of India. He is also known as Ashoka of the Great. Ashoka the Great বুলি তেখেতক জনা গৈছিলে After Chandragupta Maurya, he became the renowned emperor of Magadha. So তেওঁ চন্দ্ৰগুপ্ত মৌৰ্যৰ পিছত বহুত ডাঙৰ এজন ৰজা আছিলে তাৰপিছত ইয়াত কি কৈছে অশোকা ৰুল দ্য মৌৰ্যন এম্পায়াৰ ফৰ 43 years 43 yearsলৈকে তেওঁ শাসন কৰিছিলে অশোকাই তাৰপিছত লাইক অল other earlier emperors of the Maurya dynasty, Ashoka also paid attention to the expansion of his empire. So he invaded Kalinga, invade কৰিছিলে তেওঁ a state situated in South India and conquered it. তেওঁ জিকিছিলে কালিংগা war হৈছিলে কেতিয়া হৈছিলে আমি হেতু পাছত গম পাম Kalinga was a place of importance for trade and commerce, but Ashoka was horrified when he saw violence and bloodshed. So তেওঁ জিকিলে হয় জেগাডোখৰ কিন্তু তেওঁ ইমান মানুহ মৰা কটা দেখি পেলাই তেজ দেখি পেলাই তেওঁ কি হৈ গৈছিলে তেওঁ ভয় খাই গৈছিলে সেইকাৰণে কি হৈ গ'ল হি ডিচাইডেড নট টু ফাইট এনিম'ৰ সেইকাৰণে তেওঁ যুদ্ধ ত্যাগ কৰিছিলে তাৰপিছত আৰু মানে ফিউচাৰত যুদ্ধ নকৰে বুলি কৈছিলে ইনষ্টেড হি ৰিচল্ভ টু উইন অভাৰ দ্য হাৰ্টছ অফ দ্য পিপল থ্ৰু পিচফুল মিনছ সেইকাৰণে তেওঁ ধৰ্ম কি কৰিছিলে প্ৰচলন কৰিব লাগিলে এয়া হৈছে অশোকা পিকচাৰখন দেখিছে তাৰপিছত এয়া হৈছে এম্পায়াৰ অফ অশোকাৰ দিনত আৰু এম্পায়াৰখন ডাঙৰ হৈছিলে আৰু ডাঙৰ হৈ গ'ল হয়নে এয়া হৈছে আমাৰ অশোকাৰ এম্পায়াৰ তাৰপিছত ইয়াত কি কৈছে হি ইজ দ্য অনলি কিং ইন দ্য হিষ্ট্ৰী অফ দ্য ৱৰ্ল্ড হু গেভ আপ কনকুৱেষ্ট আফটাৰ উইনিং এ ৱাৰ তাৰপিছত তেওঁ জিকাৰ পিছত তেওঁ কি কৈছিলে হাৰ মানি লৈছিলে মানে কি আৰু ভয় খাই পেলাই তেওঁ নিজৰ ডিচিশ্যনটো চেঞ্জ কৰিছিলে যে তেওঁ ইন ফিউচাৰ কেতিয়াও কাজিয়া নকৰে অশোকাৰ পিলাৰ হৈছে এইটো পিকচাৰখন দেখিছে ইয়াত কি কৈছে তাৰপিছত দ্য ৱৰ্ল্ড হু গেভ হি একচেপ্টেড এ বুদ্ধিজিম তেওঁ বুদ্ধিজিম একচেপ্ট কৰিছিলে কাৰ পৰা উপাগুপ্তৰ পৰা উপাগুপ্ত কোন আছিলে এই বুদ্ধিষ্ট মংক আছিলে বুদ্ধিষ্ট মংবিলাকতো গম পাইছে আমি ঋষি মুনি বুলি ক'ব পাৰোঁ After accepting Buddhism, he concentrated on building peaceful society. সেইটোৱে তাৰপিছত তেওঁ কি কৰিলে ধৰ্ম প্ৰৱৰ্তন কৰিব ল'লে ধৰ্ম প্ৰচাৰ কৰিব ল'লে On the map, the area of the Mauryan Empire of Ashoka is shown. There will be find the location of the Kalinga state. আমি ইয়াৰ পৰা গোটেইখিনি যিবিলাক ষ্টেট আছে আমি সেইবিলাকৰ কথা গম পাম উজ্জয়ন আছে ইয়াত হয়নে প্ৰয়াগৰাজ আছে তাৰপিছত আমি এইবিলাকৰ কথা আমি তক্সিলা আছে ইয়াত হয়নে চ' এইবিলাক গোটেইখিনি কথা আমি মেপখন চাই পেলাই আমি গম পাম ইয়াত আছে কালিংগা যিখন যুদ্ধ কৰাৰ পিছত তেওঁ সকলো যুদ্ধ তেওঁ ত্যাগ কৰিছিলে তাৰপিছত অশোকাছ যি ধামা আছিলে সেইটো আমি গম পাম এতিয়া
Emperor Ashoka frame some moral principles to keep peace. তো তেওঁ যিহেতু শান্তি ধ্যান দিছিলে, তো শান্তি ধ্যান দিলে কি কৰিলে তেওঁ থ্ৰী প্ৰিন্সিপলছ তেওঁ বিল্ড কৰিছিলে ধামা, হয়নে? টু প্ৰিচ দ্য আইডিয়ালছ অফ ধামা, অশোকা টুক ছাম মেজাৰ্ছ। হি ইনস্ক্ৰাইব দ্য মেছেজ অফ দ্য ধামা ইন পালি এণ্ড প্ৰাকৃত লেংগুৱেজ। তো দুটা লেংগুৱেজ ইউজ কৰিছিলে, প্ৰাকৃত আৰু পালি। ৰক ছাৰ্ফেচেছ এণ্ড অন পিলাৰ্ছ। তাৰপিছত সেইটোৱে তেওঁ যিটো আমি অলপ আগত পাইছিলোঁ যে ৰক ছাৰ্ফেচত তেওঁ লিখিছিলে আৰু পিলাৰ্ছত লিখিছিলে। পিলাৰ্ছ মিনছ এনেকুৱা পিলাৰবিলাক, এইবিলাক কি বুলি কোৱা হয়? পিলাৰ বুলি কোৱা হয়। তাৰপিছত ইন ইনস্ক্ৰিপশ্যনছ হি ইউজ টু কাইণ্ডছ অফ স্ক্ৰিপ্ট। অন দ্য ৱেষ্টাৰ্ণ পাৰ্ট অফ হিজ কিংডম হি ইউজড খাৰষ্ঠী স্ক্ৰিপ্ট। তেওঁ দুটা স্ক্ৰিপ্ট ইউজ কৰিছিলে, এটা হৈছে খাৰষ্ঠী আৰু এটা হৈছে ব্ৰাহ্মী স্ক্ৰিপ্ট। ইয়াত আমি দেখিছোঁ এইটো হৈছে ব্ৰাহ্মী স্ক্ৰিপ্ট, এইটো স্ক্ৰিপ্টটো কি বুলি কোৱা হয়? ব্ৰাহ্মী স্ক্ৰিপ্ট বুলি কোৱা হয়। আৰু এইটো কি বুলি কোৱা হয়? খাৰষ্ঠী স্ক্ৰিপ্ট বুলি কোৱা হয়। এইটো দেখিবলৈ এনেকুৱা। লেটাছ ন' কৈছে যে খাৰষ্ঠী এণ্ড ব্ৰাহ্মী ৱেৰ দ্য টু স্ক্ৰিপ্টছ অফ এনচিয়েণ্ট ইণ্ডিয়া। খাৰষ্ঠী স্ক্ৰিপ্ট ইজ ৰিটেন ফ্ৰম ৰাইট টু লেফ্ট। তো খাৰষ্ঠীটো কেনেকৈ লিখে? এইফালে লিখে, ৰাইটৰ পৰা, এইটো যে ৰাইট হয়, ৰাইটৰ পৰা এনেকৈ লেফ্টত লিখে। কিন্তু ব্ৰাহ্মী স্ক্ৰিপ্টটো কেনেকৈ লিখা হয়? লেফ্টৰ পৰা ৰাইটলৈ, যেনেকৈ আমি এতিয়া বৰ্তমান আমি যেনেকৈ লিখোঁ তেনেকৈ ব্ৰাহ্মী স্ক্ৰিপ্টটো লিখা হয়। ইয়াত কৈছে যে খাৰষ্ঠী স্ক্ৰিপ্ট ইজ ৰিটেন ফ্ৰম দ্য ৰাইট টু লেফ্ট এণ্ড ব্ৰাহ্মী স্ক্ৰিপ্ট ইজ ৰিটেন ফ্ৰম দ্য লেফ্ট টু ৰাইট। দেৱনাগিৰি, আছামিজ আছে ইয়াত, বেংগলী, উৰিয়া বা উৰিয়াটো এনেকৈ লিখে। এলফাবেটছ কেম ইন টু বিং ফ্ৰম দ্য ব্ৰাহ্মী স্ক্ৰিপ্ট। সেইটোৱে যেনেকৈ আমি বৰ্তমান অসমীয়াটো এনেকৈ লেফ্টৰ পৰা ক'লে লিখোঁ, ৰাইটলৈ লিখোঁ, এইটো হৈছে লেফ্ট, এইটো হৈছে ৰাইট। ঠিক তেনেকৈ ব্ৰাহ্মী স্ক্ৰিপ্টটো তেনেকৈ লিখা হৈছে। আৰু এই যিবিলাক লেংগুৱেজ ইয়াত আছে, দেৱনাগিৰি হওক, বেংগলী হওক, উৰিয়া হওক, এইবিলাক কি হৈছে? ইয়াৰ পৰাই আমি মানে আহিছে। ডিউৰিং অশোকাছ reign, in some places common people followed different rules and regulations, religious rituals, offerings and sacrifices. Slaves and servants were looked down upon the society. So সেইটো তাৰ পৰা আঁতৰি গৈছিলে। To get rid of this social evil, Emperor Ashoka advised the common people to follow some principles. He considered his subjects as his children. So সেইটোৱে তেওঁ নিজৰ চবকে তেওঁ ৰিকুৱেষ্ট কৰিছিলে যাতে আমি কেনেকৈ শান্তিপূৰ্ণ আমি জীৱন যাপন কৰিব পাৰোঁ। লেট আছ ন' দ্য প্ৰিন্সিপল হুইচ অশোকা প্ৰিচ টু হিজ ফলোৱাৰ্ছ ৱেৰ। চ' অশোকাই কি ফ'ল' কৰিছিলে? এটা হৈছে কি বি কাম, হয়নে? তাৰপিছত পলাইট হ'বলৈ কৈছিলে। শ্ব' মাৰ্চি, হয়নে? ক্ষমাদান চবকে দিবলৈ কৈছিলে। টু লেবাৰ্ছ এণ্ড ছাৰ্ভেণ্টছ, তাৰপিছত অবিডিয়েণ্ট হ'বলৈ কৈছিলে। টু পেৰেণ্টছ এণ্ড এল্ডাৰ্ছ, নিজৰ পিতৃ মাতৃ আৰু ডাঙৰ লগত কি হ'ব লাগে? আমি অবিডিয়েণ্ট হ'ব লাগে। টু প্ৰেক্টিছ টলাৰেঞ্চ, তাৰপিছত টু অফাৰ গিফ্টছ টু দ্য ব্ৰাহ্মিনছ এণ্ড বুদ্ধিষ্ট মংছ। চ' আমি কি কৰিব লাগে? যিবিলাক ব্ৰাহ্মণ আছে বা বুদ্ধিষ্ট মংক আছে তেওঁলোকক আমি দান দিব লাগে। নট টু হেট আদাৰ ৰিলিজন, আমি যিটো ধৰ্ম ফ'ল' কৰোঁ সেইটো আমি কৰিব লাগে, কিন্তু আমি বেলেগৰ ধৰ্মটো আমি ঘৃণা কৰিব নালাগে। বাট টু শ্ব' ৰেচপেক্ট টু দ্য আইডিয়েলছ অফ আদাৰ ৰিলিজন। অশোকা অৰ্গেনাইজ ছাম প্ৰগ্ৰেমছ, তেওঁ প্ৰগ্ৰেম কিছুমান অৰ্গেনাইজ কৰিছিলে ফৰ প্ৰিচিং বুদ্ধিজিম ইন মেনি কিংডমছ অফ ছাউথ ইষ্ট এছিয়া এপাৰ্ট ফ্ৰম হিজ অ'ন এম্পায়াৰ। হি এপইণ্টেড ধামা মহামাত্ৰাছ ইন অৰ্ডাৰ টু প্ৰিচ হিজ ফেইথ উইদিন এণ্ড আউটছাইড অফ হিজ এম্পায়াৰ। হি ইভেন চেণ্ড হিজ ছান মহেন্দ্ৰ, তেওঁৰ পুতেকৰ নামটো আছিলে মহেন্দ্ৰ আৰু জীয়েকৰ নামটো আছিলে সংঘমিত্ৰা। আৰু দুইজনকে তেওঁ ক'লে পঠিয়াইছিলে? শ্ৰীলংকালৈ পঠিয়াইছিলে, যাতে তেওঁ কি কৰিব পাৰে? বুদ্ধিজিম স্প্ৰেড কৰিব পাৰে, বুদ্ধিজিমৰ প্ৰচাৰ কৰিব পাৰে। বিচাইডছ অন হিজ ইনিচিয়েটিভ মেনি বুদ্ধিষ্ট টেম্পলছ, পিলাৰ্ছ, আৰু কিবিলাক বুদ্ধিষ্ট টেম্পল বনোৱা হৈছিলে আৰু পিলাৰ বনোৱা হৈছিলে। হি টুক স্পেচিয়েল ইণ্টাৰেষ্ট ইন হোল্ডিং দ্য থাৰ্ড বুদ্ধিষ্ট কনফাৰেন্স ইন পাটলিপুত্ৰ। চ' যি আমাৰ বুদ্ধিষ্ট কনফাৰেন্স হৈছিলে, বুদ্ধিষ্ট কনফাৰেন্স টোটেল কেইখন হৈছিলে আপোনালোকে ক'ব পাৰিবনে? চ' তাৰ ভিতৰত কি কৰিছিলে? পাটলিপুত্ৰত যিখন হৈছিলে সেইখন কোনে অৰ্গেনাইজ কৰিছিলে? সেইখন অৰ্গেনাইজ কৰিছিলে অশোকাই। Though he was the ruler of the great empire, he lived like the life of a monk. কিন্তু তেওঁ যদিও তেওঁ ৰজা আছিলে, তেওঁ কি হৈছিলে? মংক হিচাপে মানে জীয়াই আছিলে। চ' হি ৱাজ ন'ন এজ ৰাজশ্ৰী অশোকা। সেইকাৰণে তেখেতক কি বুলি জনা যায়? ৰাজশ্ৰী অশোকা। তাৰ মিনিংটো হৈছে কিং মংক ইন হিষ্ট্ৰী। লেট আছ ন' প্ৰেজেণ্ট শ্ৰীলংকা ৱাজ ন'ন এজ সিংঘাল এট ডেট টাইম। চ' বৰ্তমানৰ যি শ্ৰীলংকা আছে সেইটো তেতিয়া কি বুলি জনা গৈছিলে? সিংঘাল বুলি জনা গৈছিলে। তাৰপিছত ইয়াত কি কৈছে যে এম্পায়াৰ অশোকা ৱাজ দ্য propagator of the ideology of modern welfare state. He constructed roads বনাইছিলে, কুঁৱা বনাইছিলে, built rest houses for his subjects. The idea of social forestation started in the days of Ashoka. After all, Ashoka was a great conqueror, nation builder, good politician আছিলে তেওঁ, তাৰপিছত able administrator. তো সেইটোৱে মানে তেওঁ বহুত ভালকৈ শাসন কৰিছিলে, সেইকাৰণে এইবিলাক তেওঁৰ গুণবিলাক আমাক কৈছে। He was also a social reformer আছিলে, philosopher আছিলে. His manners, thinkings were really impressive আছিলে. That is why he is called Ashoka the Great. সেইকাৰণে আমি তেওঁক যে মহান বুলি কওঁ, Ashoka the Great বুলি কোৱা হয়। কিয় কোৱা হয়? এইবিলাক গুণৰ কাৰণে তেখেতক Ashoka the Great বুলি কোৱা হয়। The contribution of the Mauryans cannot be denied in the Indian history. তো ইণ্ডিয়ান হিষ্ট্ৰীত যিবিলাক মৌৰিয়ান আছিলে, তেওঁলোকৰ মৌৰিয়ান এম্পায়াৰ আছিলে, তেওঁলোকৰ যিটো অৱদান সেইটো আমি কেতিয়াও নুই কৰিব নোৱাৰোঁ। There are enumerated below. চ' আমি কি আছিলে? এডমিনিষ্ট্ৰেশ্যনত কি আছিলে?
The influence of the Mauryan administrative system can be very well noticed in the later administrative as well as modern Indian administrative system. So আমি কিছুমান এডমিনিষ্ট্ৰেটিভ চিষ্টেম বৰ্তমানৰ যি আছে সেইবিলাক আমি আগৰ পৰাও হিষ্ট্ৰীৰ পৰা লৈছোঁ. আমি কি কৰোঁ, আমি ইণ্ডিয়ান হিষ্ট্ৰী হওক বা আমি হিষ্ট্ৰীৰ পৰা আমি কি কৰোঁ, শিকোঁ, আমি হিষ্ট্ৰীৰ পৰা শিকোঁ. Among the Mauryan rulers, Chandragupta and Ashoka both were good administrators আছিলে. In the Mauryan system of administration, the emperors were all in all, yet they never turned autocrats. তাৰমানে যদিও তেওঁলোক সৰ্বেসৰ্বা আছিলে কিন্তু এনেকুৱা নহয় যে তেওঁলোকে নিজৰ মনত যি ডিচিশ্যন আহিব সেইটোৱে তেওঁলোকে কি কৰিব, ডিচিশ্যনটো ল'ব, হয়নে? অট'ক্ৰেট তেওঁলোক নাছিলে. To run the administration smoothly, they created many departments. So তেওঁলোকে বৰ্তমানৰ নিচিনা বহুত ডিপাৰ্টমেণ্ট বনাই দিছিলে. One officer was appointed to manage each department. For example, the officer who managed the Mauryan army, যোনে Mauryan army মানে কি কৰিছিলে, মেইনটেইন কৰিছিলে, মেনেজ কৰিছিলে, তেখেতক কি বুলি জনা যায়, বালাধাক্ষ বুলি জনা যায়, বালাধাক্ষ. And the officer who managed the city administration was city administration যোনে মেনেজ কৰিছিলে, মানে মেনেজ কৰিছিলে, তেখেতক কি বুলি জনা যায়, নাগাৰাধাক্ষ বুলি জনা যায়. আৰু বালাধাক্ষ কাক জনা যায়, যিয়ে নেকি আৰ্মিবিলাক Mauryan army যোনে মেনেজ কৰে. For good administration, the emperor was assisted by a council of ministers. তো আগৰ যেতিয়া যেনেকৈ এতিয়া বৰ্তমান কাউন্সিল অফ মিনিষ্টাৰ্ছ আছে, ঠিক তেনেকৈ আগতেও কি আছিলে, কাউন্সিল অফ মিনিষ্টাৰ্ছ আছিলে. ছ'চিয়েল ছিষ্টেম আছে. ছ'চিয়েল ছিষ্টেম কেনেকুৱা আছিলে, দ্য ছ'চিয়েল ছিষ্টেম অফ দ্য Mauryan age is known as from the book ইণ্ডিকা. যিখন ইণ্ডিকা মই স্পেলিঙৰ কথা কৈছিলোঁ সেইখন কাৰ আছিলে, মেগাষ্টেনিছৰ আছিলে. এণ্ড অৰ্থশাস্ত্ৰ কাৰ আছিলে, কৌটিল্যৰ. The four caste system was still prevailing, but during the Mauryan reign, a slight change in it could be seen. The influence of Kshatriyas and Vaishyas in the society increased. তেওঁলোকৰ ইনফ্লুৱেঞ্চ বাঢ়ি গৈছিলে ক্ষত্ৰিয় আৰু বৈশ্যবিলাকৰ. Another noteworthy feature of this period was the increased importance given to traders. Traderবিলাকক বেছি ইম্পৰ্টেণ্ট দিয়া হৈছিলে in the inscription of Sanchi. It is mentioned that traders contributed money and wealth. It is also mentioned in the stone inscription of Ashoka that the system of slavery was prevailing. The status of women in the society was not so high. তো তেতিয়া কি আছিলে, womenৰ যিটো ষ্টেটাছ আছিলে সেইটো কি আছিলে, not so high, ইমান হাই নাছিলে womenৰ ষ্টেটাছটো. এইটো যদি আমি চাওঁ, এইটো হৈছে চাঞ্চি স্তূপা. আপোনালোকে দেখিছে স্তূপা মানে কি, আপোনালোকে চাবচোন, গম পাব, মোক কমেণ্ট কৰি জনাব. লেট আছ ন' কি কৈছে, মেগাষ্টেনিছ ৱাজ দ্য গ্ৰেট এম্বেচাডৰ. মই কৈছিলোঁ যে তেওঁ কোনে পঠাইছিলে, চন্দ্ৰগুপ্ত মৌৰ্য কৰ্টলৈ পঠাইছিলে, কোনে, গ্ৰীক কিং চেলুকাছ নিকেটৰ. তো তেওঁৰ ফুল নেমটো আছিলে চেলুকাছ নিকেটৰ, ইয়াত অনলি চেলুকাছ বুলি আছে. হি ৰোড দ্য ফেমাছ বুক ইণ্ডিকা. চ' ইণ্ডিকাৰ স্পেলিংটো মই কৈছোঁ INDICA বুলিও পাব, ইয়াত K আছে. Art and culture, the Mauryas showed the example of their own form of art and culture. The Chandragupta Maurya and Ashoka both were great patrons of art and culture. The stone pillars of Emperor Ashoka inscription carved on stones, তেওঁলোকে ষ্টোনত কাৰ্ভ কৰিছিলে, টম্বত কাৰ্ভ কৰিছিলে. টম্ব মিনছ কেনেকুৱা, বুদ্ধা বিহাৰাছ, হয়নে? Ashoka's pillars of Sarnath were the best examples of. সেইকাৰণে আমিতো সাৰনাথৰ পৰা আমি কিছুমান বস্তু লৈছোঁ, হয়নে? এতিয়া তাৰপিছত কি হৈছে, of Mauryan art and culture. The Sanchi stupa was the mentionable stupa among all the stupas. তাৰপিছত ইয়াত কি কৈছে যে অৰ্থশাস্ত্ৰ অফ কৌটিল্যৰ যি অৰ্থশাস্ত্ৰ তেওঁ লিখিছিলে তাৰ পৰা আমি কি গম পাওঁ, Kautilya's Arthashastra is one of the significant books of ancient India. As stated earlier, one Brahmi scholar named কি আছিলে, চাণক্য আছিলে, বা তেখেতক আমি কৌটিল্য বুলি জানো বা বিষ্ণুগুপ্ত বুলি জানো, wrote this book. তো এই কিতাপখন কোনে লিখিলে, চাণক্য বা কৌটিল্য. This book contained many advices on various subjects like socio-economic, politics, defense, etc. From the days of Chandragupta Maurya to the Emperor Bindusara, Kautilya worked as an advice in the palace. So Kautilya বহুত দিনলৈকে আছিলে. The book Arthashastra included the principles given by the Kautilya for good administration. So এই বুকখনত সব লিখা আছে যে যিবিলাক এডমিনিষ্ট্ৰেটৰ কাৰণে ইম্পৰ্টেণ্ট বস্তু লাগিছিলে. For smooth management of the Mauryan Empire, Kautilya had mentioned rules of collecting taxes of various sources. For example, taxes were collected from farmers. So সেইবিলাকে তাত গোটেইখিনি কথা লিখা আছিলে যে ক'ৰ পৰা কিমান টেক্স কালেক্ট কৰিব, ফাৰ্মাৰ পৰা হওক, ট্ৰেডাৰ পৰা হওক, আৰ্টিচানছৰ পৰা হওক, হয়নে? Besides land and irrigation taxes, factory taxes were also collected. So factory tax লোৱা হৈছিলে because all of these the Mauryan Empire became a powerful empire. So সেইকাৰণে সেইখন ইমান ইম্পৰ্টেণ্ট বুক হয়, তাত সকলোখিনি কথা লিখা আছিলে, যাৰ ফলত Mauryan Empire এখন পাৱাৰফুল এম্পায়াৰ হিচাপে পৰিগণিত হৈছিলে. The Arthashastra is therefore one of the best books. সেইকাৰণে and undoubtedly Kautilya is appropriately called the legendary man of economics. সেইকাৰণে কি কোৱা হৈছে, তেখেতক আমি ইমান ইম্পৰ্টেণ্ট হয়, কৌটিল্য হওক বা চাণক্য হওক, দুইজন একেটাই কথা, আৰু তেওঁৰ কিতাপখন সেইকাৰণে ইমান মানে ইকনমিকেলি সেইকাৰণে ইমান ইম্পৰ্টেণ্ট, হয়নে? একচুৱেলি সেইখন যিখন বুক আছে সেইখন অকল ইকনমিক বুলি নহয়, তাত গোটেই ছ'চিয়েল ছিষ্টেমটোৰ কথা আছিলে. সেইটো কিতাপে কুৱেশ্যনটো সোধে যে সেইখন কিতাপ একচুৱেলি কিহৰ ওপৰত লিখা হয়.
থিংছ টু বি ৰিমেম্বাৰ্ড, তো আমি কি মনত ৰাখিব লাগিব? চন্দ্ৰগুপ্ত মৌৰ্য এষ্টাব্লিছ মৌৰ্য ডাইনেষ্টি বনাইছিলে 324 BC-ত। দ্য নেম অফ দ্য ডাইনেষ্টি এষ্টাব্লিছ, তেওঁ মাকৰ নামৰ পৰা মুৰা আছিলে মাকৰ নাম, সেইকাৰণে যিটো ডাইনেষ্টি তাৰ নামটো হৈছে মৌৰ্য ডাইনেষ্টি বুলি কোৱা হয়। চন্দ্ৰগুপ্ত এণ্ড কৌটিল্য গাইডেড চন্দ্ৰগুপ্ত মৌৰ্য। চ' চাণক্য হওক বা কৌটিল্য হওক, সেইজন থকাৰ কাৰণেহে চন্দ্ৰগুপ্ত মৌৰ্য এইটো স্থাপন কৰিব পাৰিলে, আমি পাছলৈ গম পাম। তাৰপিছত অশোকা আহিলে। অশোকাই কি কৰিলে? অশোকা 273-ত কি কৰিছিলে? সিংহাসনত বহিছিলে। অশোকা দ্য গ্ৰেট ইজ ওৱান অফ দ্য মষ্ট ইম্পৰ্টেণ্ট এম্পায়াৰ, সেইকাৰণে আমি তেওঁক কি বুলি কওঁ? গ্ৰেট বুলি কওঁ। কিয় গ্ৰেট হয় আমি অলৰেডি ডিছকাছ কৰিলোঁ। আফটাৰ দ্য বেটেল অফ কলিংগা, কলিংগা ৱাৰ কেতিয়া হৈছিলে আমি পাছলৈ পাম। কলিংগা ৱাৰৰ পিছত তেওঁ কি কৰিছিলে? তেওঁ নিজৰ মনটো চেঞ্জ কৰিছিলে আৰু তেওঁ সৰ্বসাধাৰণ মানুহৰ মাজত কেনেকৈ তেওঁলোকক মন জিকিব পাৰি আৰু তেওঁ যুদ্ধ ত্যাগ কৰিছিলে। অশোকা এপইণ্টেড অফিচিয়েলছ ন'ন এজ, তেওঁ এই অফিচিয়েলটো তেওঁ কি আছিলে? ধমা মহামাত্তা। এইটো কি হৈছিলে? তেওঁ মানে এপইণ্ট কৰিছিলে, যাৰ ফলত কি হৈছিলে? এই ৰিলিজনটো মানে প্ৰিচ কৰিবলৈ তেওঁ এইটো অশোকাই এপইণ্ট কৰিছিলে এইজনক। এইটো এটা মানে হেৰি হয় আৰু এটা পষ্ট হয়। ফৰ গুড এডমিনিষ্ট্ৰেশ্যন অফ মৌৰ্যন এম্পায়াৰ ছেভাৰেল ডিপাৰ্টমেণ্টছ ৱেৰ ফৰ্ম। চ' ডিপাৰ্টমেণ্ট বনাই দিয়া হৈছিলে। এম্পায়াৰ অশোকা ইজ অলছ' ন'ন এজ, অশোকা বুলি জনা যায়, অশোকা দ্য গ্ৰেট বুলি জনা যায় বা ৰাজশ্ৰী বুলি জনা যায়। কিং মং বুলি জনা যায় কাৰণ তেওঁ মং হিচাপে জীয়াই আছিলে যদিও তেওঁ ৰজা আছিলে। দ্য আৰ্ট এণ্ড কালচাৰ অফ মৌৰ্য এইজ ৱাজ ভেৰি হাই আছিলে। তাৰপিছত ফেমাছ বুক অৰ্থশাস্ত্ৰ আছিলে। ৰিটেন কোনে লিখিছিলে? যে চাণক্য বা কৌটিল্যই। ইন অৰ্থশাস্ত্ৰ দ্য পলিটিকেল ইকনমিক এণ্ড ছ'চিয়েল ছিষ্টেম, অৰ্থশাস্ত্ৰত কি আছে? পলিটিকেল আছে, ইকনমিক আছে আৰু ছ'চিয়েল ছিষ্টেমৰ কথা আছে অফ দ্য মৌৰ্যন পিৰিয়ড ইজ ডেছক্ৰাইব। চ' এইখিনি হৈছে এক্সাৰচাইজ, এইটো আপোনালোকে কৰিব। ইয়াৰ পিছত আমি ইয়াৰ পাছলৈ যাম। ইণ্ডিয়ান হিষ্ট্ৰী আমি চেপ্টাৰ বাই চেপ্টাৰ গৈ আছোঁ, মানে ইয়াৰ পিছত আমি বেলেগ লেচন ডিছকাছ কৰিম। চ' মই আশা কৰিছোঁ আজি আমি যি ডিছকাছ কৰিলোঁ আপোনালোকে ভালদৰে বুজি পালে। চ' থেংক ইউ ফৰ ৱাচিং এভৰিৱান এণ্ড গুড বাই।